যিমান সময়লৈকে আমাৰ পলিটিকেল পাৰ্টিত আছে মানুহজন, হা, আমাৰ এটা নৈতিক দায়িত্ব থাকি যায়। আজি ভাৰতীয় জনতা পাৰ্টিৰ ওচৰত তেখেতে ইমান কাকতি মিনতি কৰাৰ পিছতো যে ভাৰতীয় জনতা পাৰ্টিৰ কোনো এজন বিষয়ববীয়াই যে তেখেতক কোনো কাৰণেতো ৰখোৱা নাই, কিয়, যে এনেকুৱা ধৰণৰ চৰকাৰী মাটি দখল কৰা, অন্যায়ভাৱে সৰ্বসাধাৰণ ৰাইজক হাৰাশাস্তি কৰা বিভিন্ন আছে। মই আপোনাক অলপতে দেখাই আছোঁ যে এছ আৰ ডিৰ সন্মুখত আপুনি চাব প্ৰায় 20 বিঘা মাটিৰ বাউণ্ডাৰী ৱাল, মই এতিয়া লৈ যাম, প্ৰায় 20 বিঘা মাটিৰ বাউণ্ডাৰী ৱাল অশোক শৰ্মাই দিছে। এতিয়া মোৰ প্ৰশ্ন হ'ল যে অশোক শৰ্মাই এই 20 বিঘা মাটি ক'ৰ পৰা বা কেনেকৈ কিনিলে? আৰু মাটি কিনিছে, অন্যান্য আৰু আছে। মই একবাৰ সন্মুখত যিটো দেখাওঁ যে এছ আৰ ডিৰ ঠিক সন্মুখত প্ৰায় 20 বিঘা মাটি তেখেতে এটা বাউণ্ডাৰী ৱাল দিছে। মোৰ প্ৰশ্ন হ'ল তেখেতে, আমি সকলোৱে জানো যে তেখেত বহুমুখী এটাৰ স্কেল বয় এজন, স্কেল বয় আছিল। কনক ঠাকুৰীয়া ছাৰে কৈছিল যে তেখেত অশোকক মই যে বহুমুখী এটাৰ স্কেল বয় কৰিছিলোঁ। পিছত সচিবজনৰ লগত বেইমানি কৰি তেখেতে সচিব হ'ল, সচিব হৈ উঠি ইমান কৰাপশ্যন কৰিছে, ইমান কৰাপশ্যন কৰিছে যে কৰি উঠি বিভিন্ন ঠাইত মাটি চাটি লৈছে। তাৰপিছত চাই ল'ব যে তেখেতে এম এল এ হৈ থকাৰ সময়ছোৱাত বিভিন্ন ধৰণৰ কৰাপশ্যন কৰি মাটি বাৰী এইবিলাক কিনা কাটা কৰিছে, যাৰ কাৰণেই হয়তোবা, মই এইটো চিয়'ৰ নহয়, যে দলে পৰৱৰ্তী পৰ্যায়ত তেখেতক টিকটে প্ৰদান নকৰিলে। আৰু এটা বিষয় মেনশ্যন কৰোঁ, তেখেত যেতিয়া এম এল এ হৈ আছিল যে অসমী কৃষি ফাৰ্ম নামৰ প্ৰায় 30 বিঘা মাটি চৰকাৰী মাটি তেখেতে দখল কৰিছে, তাৰ ওচৰত বহু সন্দেহযুক্ত বাংলাদেশী মূলৰ মিয়া মানুহেও মাটি দখল কৰিছে, তো তাৰ লগত প্ৰায় 30 বিঘা মাটি এতিয়াও আপোনালোকে গ'লে দেখিবলৈ পাব অসমী কৃষি ফাৰ্ম নামৰ লিখা আছে, সেই প্ৰায় 30 বিঘা মাটি অশোক শৰ্মাই দখল কৰিছে। এনেকুৱা ধৰণৰ দুৰ্নীতিগ্ৰস্ত এজন ব্যক্তি, সেইকাৰণেই হয়তোবা মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে পৰৱৰ্তী পৰ্যায়ত তেখেতক কোনো টিকট চিকট নিদিলে বা কোনো ধৰণৰ তেখেতে যে ইমান কান্দা কাটা কৰিছে, তেখেত হয়তোবা কংগ্ৰেছত গৈছে, কিন্তু তেখেতৰ মনটো এতিয়াও বিজেপিত আছে, বিজেপিত থকাৰ কাৰণে ইমান আকুণ্ঠ প্ৰয়াস কৰিছে, কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে কোনো ধৰণৰ সঁহাৰি তেখেতক দিয়া নাই। এটা কাৰণত দিয়া নাই যে ভাৰতীয় জনতা পাৰ্টীয়ে কোনোদিনে দুৰ্নীতিক প্ৰশ্ৰয় নিদিয়ে। যেতিয়া হয়তোবা দেখিলে যে অশোক শৰ্মা নামৰ ব্যক্তিজনে বহুমুখীৰ মাটি দখল কৰিছে, চৰকাৰী মাটি প্ৰায় 30 বিঘা দখল কৰিছে, ওচৰ এছ আৰ ডিৰ সন্মুখত প্ৰায় 30 বিঘা মাটি কিনিছে, আৰুতো বিভিন্ন আছে, এই হাইৱেৰ লেফ্ট ছাইডৰ যিখিনি মাটি প্ৰায় ইয়াতো 7-8 বিঘা মাটি, কিমান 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 কষ্টলি মাটি তেখেতে এম এল এ হৈ থকা সময়ছোৱাত কিনিলে। তেখেতৰ আৰু এটা হিষ্ট্ৰী আছে, তেখেতে এটা ভাড়া মাটি এটা ভাড়া লৈ বিস্কুট ভেকাৰী এটা চলাইছিল, সেই বিস্কুট ভেকাৰীৰ মাটিটো তেখেতে দখল কৰিছে। সকলোৱে জানে বহুমুখীৰ মাটি, এই কথাবিলাক আপুনি ঠিকেই কৈছে যে আপোনালোকে এইখিনি দেখি উঠিও কিয় ষ্টেপ নল'লে, এইটো আপোনাক ক'লোঁ। এই ঘটনাবিলাক যেতিয়াই দলৰ সন্মুখত আহিছে হয়তোবা তাৰপিছতে দলে ষ্টেপটো লৈছে, নহ'লে অশোক শৰ্মাৰ দৰে এজন মানুহে ইমান আক্ৰান্ত প্ৰয়াস কৰিছে যে মোৰ ঘৰত কোনো একজন মানুহ আহিব লাগে, মোক একবাৰ দাদা বুলি মাতিব লাগে, এইটো প্ৰশ্ন হ'ব পাৰে নেকি? মানুহৰ ডিমাণ্ড এনেকুৱা হয় নেকি যে মোক একবাৰ দাদা বুলি মাতিলেই হৈ যায়, এইটো ডিমাণ্ড হ'ব পাৰে নেকি? তেখেত নামোতে নামোতে ইমান তললৈ আহিছে যে মোক একবাৰ দাদা বুলি ক'লেও মই থাকি যাম, কিন্তু দলে যে কোনো এটা ষ্টেপে নল'লে, অনলি এই কাৰণে নল'লে যে তেখেতৰ দৰে এজন দুৰ্নীতিগ্ৰস্ত মানুহক ভাৰতীয় জনতা পাৰ্টীয়ে বিচৰা নাই, যাৰ পৰিণামত আজি তেখেতে উপায়ন্তৰ হৈ, কোনো কাৰণতে পায়ন্তৰ নহয়, উপায়ন্তৰ হৈ কংগ্ৰেছৰ দৰে এটা দুৰ্নীতিগ্ৰস্ত দলত যাই তেখেতে যোগদান কৰিছে। ক্ষেত্ৰত আমাৰ কোনো ধৰণৰ ক্ষতি নহয়, কাৰণ আমাৰ কাৰ্যকৰ্তাবিলাক একদম সুস্থিৰ সিদ্ধান্তত আছে। কিন্তু মই এটা কথাই আচৰিত মানিছোঁ, আজি তেখেতে যিটো কথা কৈ আছে সাধাৰণতে মিডিয়াৰ আগতে হওক বা বিভিন্ন ৰাইজৰ আগত, যে জ্যেষ্ঠ কাৰ্যকৰ্তাক সন্মান নিদিয়ে, কিন্তু তেখেতৰ যেতিয়া তেখেতে যেতিয়া সন্মান দিব পৰা পজিশ্যনত আছিল, আপোনালোকে সেই তথ্যবিলাক ল'ব যে নলবাৰীত এনেকুৱা দিনো গৈছিল যে জ্যেষ্ঠ কাৰ্যকৰ্তাই মঞ্চত চকী বিচাৰি পেলাই বহিব লগা অৱস্থা হৈছিল। গতিকে আমাৰ এটা কথা আছে যে বালিলৈ যিপাত সুগ্ৰিবলৈ সেইপাত, সেই ধৰণৰ পৰিৱেশ এটা নলবাৰীৰ ৰাজনৈতিক ইতিহাসত আছে। আমাৰ আপোনালোকে সন্মানীয় দিলীপ শইকীয়া ডাঙৰীয়াৰ লগত কেতিয়াবা লগ পালে সুধিব যে চকী বিচাৰি পেলাই মঞ্চত উঠিব লগা অৱস্থা হৈছিল, ইচ্ছাকৃতভাৱে চকী দিয়া হোৱা নাছিল। গতিকে আজি তেখেতক দলে বিধায়ক পাতিছে, এটা বিভাগৰ চেয়াৰমেনৰ দায়িত্ব দিছে, তাৰপিছতো তেখেতৰ ইমান আকাংক্ষা, এই উচ্চাকাংক্ষাটো একেবাৰে ব্যক্তিকেন্দ্ৰিকভাৱেই তেখেতে আজি কংগ্ৰেছ দলৰ দৰে সম্পূৰ্ণ বিপৰীত পন্থী এটা দলত যোৱাৰ বাবে তেখেতে এই কেলকুলেশ্যনটো কৰিছে। কাৰণ তেখেতে জানে যে বাকী দলত যোৱাতকৈ এওঁলোকৰ তাতে গ'লে
জিকার হয়তো সুবিধা হব যদিহে টিকট পায়। আমি যেহেতু সেই কথাটো নাজানো, এইটো বিপরীত দলের কথা, সময়ত আমি সেইটো দেখা পাম কোনে টিকট পায় কোনে নাপায়। কিন্তু আমার এটা কথা, আমি স্থিতপ্রজ্ঞ দলের কার্যকর্তা সকল, যে আমি সাংগঠনিক ক্ষেত্রখনত যি ধরনের কাম করে আছো সেই ধরনের করে যাম, কারো অবাঞ্ছিত কথার আমি ভুল না যাও, এইটো আমার আমার ফলের পর একেবারে নিশ্চিত কথা। কিছু মনে সজা কথার আমি প্রত্যুত্তর কেনকে দিই, আপনি তেনেকাকে কব পারে যে কারোবাক প্রলোভন দিয়ে আছে। আজি কিছুদিন আগতে কৈছিল, এটা বাইতত কৈছিল যে চাকরি চাকরিয়ালক ভয় দেখায়, কিন্তু সেনেকুৱা উদাহরণ আমি দেখা নাপাওঁ। অরুণোদয়ের ক্ষেত্রত আমি ইমান এটা সিনসিয়ারলি করো যে বুথর ঘরে ঘরে গৈ পেলাই আমি সার্ভে করছো, সেই সার্ভে রিপোর্ট আমি দলীয়ভাবে মন্ত্রী মহাশয়ের ওপর দিছো, প্রতিজন কার্যকর্তায় একখন গাঁৱত আমি সার্ভে করছো। সেই সার্ভে রিপোর্ট মতে যোনে পায় সেই সিস্টেমতে আহি আছে। তাতে আরো আমার এনেকা বিজেপি দলের কার্যকর্তায় এগারী দরিদ্র পরিয়ালের ব্যক্তিয়ে 1,250 টাকা এটা পাই আছে, তখন সেই পয়সাটা কাটি পেলায় আমি তখন আমি ভয় দেখাব না যাও। আমি কিন্তু আমার যদি আদর্শ, সেই আদর্শরে তখন আমি বরং আমার প্রতি আকৃষ্ট করারহে প্রয়াস করি।